অগ্নিপথক লৈ সমগ্র দেশত কেৱল প্ৰতিবাদ আৰু প্ৰতিবাদ মহাৰাষ্ট্ৰৰ পৰা আৰম্ভ কৰি উত্তৰ প্ৰদেশলৈ বিহাৰৰ পৰা আৰম্ভ কৰি তামিলনাডুলৈ কি পশ্চিম কি উত্তৰ কি দক্ষিণ সকলোতে কেৱল প্ৰতিবাদ অগ্নিপথৰ বিৰুদ্ধে প্ৰতিবাদ এই প্ৰতিবাদৰ মাজতে এগৰাকী অভিনেত্ৰীয়ে পুনৰবাৰ অপমানিত কৰিছে প্ৰতিবাদী জনতাক সেইগৰাকী অভিনেত্ৰী হ'ল কাংকনা ৰাণাৱত কাংকনা ৰাণাৱতে ইয়াৰ আগতেও কৃষকসকলে যেতিয়া প্ৰতিবাদ কৰিছিল সেই কৃষক আন্দোলনকো ভেঙুচালি কৰিছিল আৰু এতিয়া হাজাৰ হাজাৰ যুৱক যুৱতীয়ে যেতিয়া অগ্নিপথৰ বিৰুদ্ধে প্ৰতিবাদ কৰিছে সেই যুৱক যুৱতীসকলকো অপমান কৰিছে কাংকনা ৰাণাৱতে কৈছে ড্ৰাগছ আসক্ত কিছুমান ব্যক্তিয়েহে প্ৰতিবাদ কৰিছে অন্যথা আন আন ভদ্ৰ লোকসকলে এই প্ৰতিবাদী কাৰ্য উচিত অংশগ্ৰহণ কৰা নাই নমস্কাৰ মই প্ৰাঞ্জিত দাস আপোনালোকে চাই আছে প্ৰাগ নিউজ ডিজিটেলৰ বিশেষ অনুষ্ঠান প্ৰাগ ফোকাস আৰু আজি প্ৰাগ ফোকাসত আপোনালোকে চাওক কাংকনা ৰাণাৱতৰ ওপৰত এখন বিশেষ প্ৰতিবেদন অগ্নিপথক লৈ উত্তাল সমগ্ৰ ভাৰতবৰ্ষ প্ৰতিবাদৰ মাজতে অসভ্য আচৰণ কাংকনা ৰাণাৱতৰ দেশৰ যুৱ প্ৰজন্মক ড্ৰাগছ আসক্ত আখ্যা যিটো সময়ত অগ্নিপথক লৈ উত্তাল হৈ আছে সমগ্ৰ ভাৰতবৰ্ষ সেই সময়তে অভিনেত্ৰী কাংকনা ৰাণাৱতে দিছে কিছু অসভ্য মন্তব্য অগ্নিপথক লৈ প্ৰতিবাদ সন্দৰ্ভত মন্তব্য কৰিবলৈ গৈ অভিনেত্ৰী কাংকনা ৰাণাৱতে কৈছে দেশৰ যুৱ প্ৰজন্মসকলেনো ড্ৰাগছ আসক্ত যিসকল যুৱক যুৱতীয়ে অগ্নিপথক লৈ প্ৰতিবাদ কৰিছে সেই যুৱক যুৱতীসকল ড্ৰাগছ আসক্ত আৰু সেইবাবে প্ৰতিবাদ সাব্যস্ত কৰিছে কেন্দ্ৰীয় চৰকাৰৰ বিৰুদ্ধে কাংকনা ৰাণাৱতৰ এই মন্তব্যক লৈ এতিয়া ক্ষোভিত হৈ পৰিছে প্ৰতিবাদী লোকসকল উল্লেখ্য যে ইয়াৰ পূৰ্বে কাংকনা ৰাণাৱতে এনেকুৱা বহু মন্তব্য প্ৰদান কৰিছিল কৃষক আন্দোলনৰ সময়ত কৃষকসকলক ভেঙুচালি কৰিছিল কাংকনা ৰাণাৱতে কৃষক আন্দোলনৰ সময়ত যিসকল প্ৰতিবাদী কৃষকে প্ৰতিবাদ কৰিছিল সেই প্ৰতিবাদী কৃষকসকলক দেশদ্ৰোহী আখ্যা দিছিল কাংকনা ৰাণাৱতে আনহাতে কেন্দ্ৰ চৰকাৰে গ্ৰহণ কৰা অগ্নিপথ আঁচনিক দেশৰ উন্নয়নৰ বাবে মাইলষ্টন হ'ব বুলি উল্লেখ কৰে কাংকনা ৰাণাৱতে কাংকনা ৰাণাৱতৰ এনে মন্তব্যৰ পিছতে এতিয়া প্ৰতিবাদকাৰীসকল অধিক ক্ষোভিত আৰু অধিক উত্তেজিত হৈ পৰিছে বহু প্ৰতিবাদকাৰীয়ে কাংকনা ৰাণাৱতক প্ৰত্যাহ্বান জনাই তেওঁলোকে ক'ব বিচাৰিছে কাংকনা ৰাণাৱতে প্ৰমাণ কৰক দেশৰ যুৱ প্ৰজন্মসকল যিসকল যুৱ প্ৰজন্মই প্ৰতিবাদ কৰিছে সেই যুৱ প্ৰজন্মসকল ড্ৰাগছ আসক্ত বুলি কিন্তু কিয় বাৰে বাৰে এনে মন্তব্য কৰে কাংকনা ৰাণাৱতে কিয় এই আচৰণ কাংকনা ৰাণাৱতৰ কাৰ বলেৰে বলিয়ান কাংকনা ৰাণাৱত সদায় বিতৰ্কিত মন্তব্যৰ বাবে চৰ্চাত থকা এইগৰাকী কাংকনা ৰাণাৱতে কৰি আহিছে সদায় প্ৰধানমন্ত্ৰী মোদী আৰু কেন্দ্ৰীয় চৰকাৰৰ প্ৰশংসা সেইবাবে কাংকনা ৰাণাৱতৰ বিৰুদ্ধে একো ব্যৱস্থা গ্ৰহণ কৰা নহয় নেকি বাৰে বাৰে কাংকনা ৰাণাৱতে দেশৰ যুৱ প্ৰজন্ম দেশৰ কৃষকৰ ওপৰত বিৰূপ মন্তব্য প্ৰদান কৰাৰ পিছতো আজিলৈকে কিয় ব্যৱস্থা গ্ৰহণ কৰা নাই কাংকনা ৰাণাৱতৰ বিৰুদ্ধে তাক লৈ এতিয়া প্ৰশ্ন উত্থাপিত হৈছে প্ৰাগ ফোকাছ ৰিপৰ্ট প্ৰাগ নিউজ ডিজিটেল